চাহ চেনী চেকাৰীন আকাশত উৰি ফুৰে ইউৰি গেগাৰীণ শিশু কবিতাৰ নাম নিলিখা আমাৰ অতি প্ৰিয় সুগন্ধি পখিলাৰ কবি হীৰেণ ভট্টাচাৰ্যদেৱৰ এটি কবিতা পাঠ কৰিবলৈ লৈছোঁ তেখেতৰ এটি ৰস মই আপোনালোকলৈ আগবঢ়াইছোঁ এদিন তেখেতে খোজকাঢ়ি গৈ আছিল এজন ৰিক্সা ৱালাই তেখেতক ৰিক্সাত উঠিবলৈ কৈছিল যে তেখেত ইমান খোজকাঢ়ি গৈ আছে কষ্ট হৈছে গতিকে ৰিক্সাত যাব লাগে তেখেতে উত্তৰ দিছিল যে মই ৰিক্সাত নুঠোঁ তুমি ৰিক্সা চলাই যাবানে মোক লৈ চাবা তুমি ৰিক্সাত মই গৈ আছোনে নাই সেয়েহে তুমি চাই থাকিবা মই সেয়েহে ৰিক্সাত নুঠোঁ বুলি কৈছিল বহু ৰসিক তেখেত আছিল তেখেতৰ এটি দুখলগা কবিতা শোভাযাত্ৰাত নিহতজনৰ কবিতা শোভাযাত্ৰাত নিহতজনৰ কবিতা এই জুইকুৰা ময়েই জ্বলালোঁ এই জুইকুৰা ময়েই জ্বলালোঁ জানো আই এই জুই পোহৰত তোমাৰ ৰূপ্নমুখত উদ্ভাসিত হৈ উঠিব পৃথিৱীৰ অপৰূপ ৰূপ সেয়ে জুইকুৰা মই জ্বলালো দিনৰ পিছত দিন ৰাতিৰ শেষত দুখমোকালিৰ কোমল বতাহেৰে মোক নচোৱাই কি ৰং হোৱা মই নাজানোৱাই নিষ্ঠুৰ ক্ষমাৰে মাথো মোক নেহানিবা তোমাৰ বাবেই আই বহুবাৰ প্ৰিয়জনৰ কুকুৰ তেজ দিলোঁ এইবাৰ মোৰ মন্তব্য দখৰিল জন্মৰ ঋণ পৰিশোধ কৰাৰ আনন্দত মই যে আজি অধীৰ সেই জুইকুৰা ময়ি জ্বলালোঁ ধন্যবাদ ভাল লাগিলে ছাবস্ক্ৰাইব কৰিব